নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, অসমৰ প্ৰত্যেকজন প্ৰাথমিক শিক্ষকৰ কাৰণে এটি বিশেষ খবৰ আজি ভিডিঅ'টোৰ জৰিয়তে জনাবৰ কাৰণে চেষ্টা কৰিম। ইতিমধ্যে যিহেতু প্ৰত্যেকখন বিদ্যালয়তে এটিকৈ টেবলেট প্ৰদান কৰা হৈছে আৰু টেবলেটৰ পৰিৱৰ্তে প্ৰধান শিক্ষকসকলৰ এটি নিৰ্দেশনা আহিছে, তেওঁলোকে একোখনকৈ চিম উলিয়াব লাগিব আৰু তাৰ জৰিয়তে সেই চিমখন নিৰ্দিষ্ট যিটো টেবলেটত ব্যৱহাৰ কৰিব লাগিব। এই ক্ষেত্ৰত প্ৰাথমিক শিক্ষক সন্মিলনীৰ তৰফৰ পৰা এটি দাবী উত্থাপন কৰা হৈছে আৰু তেওঁলোকে এই শিক্ষা সচিব মহোদয়লৈকে আৰু লগতে শিক্ষামন্ত্ৰী মহোদয়লৈকে তেওঁলোকৰ এটি দাবী সম্বলিত পত্ৰ প্ৰেৰণ কৰিছে। আজি ভিডিঅ'টো যদি এই কথাখিনি ডিটেইলছ ক'বৰ কাৰণে চেষ্টা কৰিম। ইয়াতে এই যিখন পত্ৰখন 18/4/2023 তাৰিখে প্ৰদান কৰা হৈছে মাননীয় শিক্ষা সচিব মহোদয়, স্কুল শিক্ষা বিভাগ, অসম চৰকাৰ, দিছপুৰ, গুৱাহাটী। বিষয়, প্ৰধান শিক্ষক পদ সৃষ্টি কৰিহে শিক্ষা হেতুৰ বিভিন্ন কামৰ দায়িত্ব দিয়া আৰু বিভাগীয়ভাৱে চিম কাৰ্ড ৰিচাৰ্জ যোগানৰ দাবী পত্ৰ কি কৰা হৈছে। আমাৰ প্ৰাথমিক বিদ্যালয়বিলাকত যিহেতু প্ৰধান শিক্ষকবোৰৰ কোনো ধৰণৰ বৰ্তমান পদ নাই, আমাৰ সহকাৰী শিক্ষক এজনে প্ৰধান শিক্ষকৰ দায়িত্ব পালন কৰি আহিছে আৰু যিহেতু ইতিমধ্যে প্ৰধান শিক্ষকসকললৈকে এখন চিঠি আহিছে, তেওঁলোকে টেবলেটত কাৰণে চিম উলিয়াব লাগে আৰু তাৰ জৰিয়তে শিক্ষা সেতু পৰ্টেলৰ জৰিয়তে যিহেতু ডাটাসমূহ আপডেট দিব লাগিব বা অনলাইন এই শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ অনলাইন উপস্থিতি দিব লাগিব, তাৰ কাৰণে এই কথাটোৰ বিৰোধিতা কৰি বা তাৰ কিছু সমাধান সূত্ৰ বিচাৰি এই চিঠিখন দিয়া হৈছে। যাতে ইয়াতে কোৱা হৈছে যে প্ৰধান শিক্ষকৰ পদ যিহেতু নাই, প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰাৰ পিছতহে যাতে শিক্ষা সেতুৰ জৰিয়তে বিভিন্ন কামৰ দায়িত্ব দিয়া হয় আৰু ইয়াৰ বাবে যি চিম কাৰ্ড বনোৱা হ'ব আৰু ৰিচাৰ্জৰ বাবে যি খৰচ পৰিব সেই খৰচখিনি যাতে বিভাগীয় ফালৰ পৰা দিয়া হয়। ইতিমধ্যে এটা কথা উল্লেখ কৰা হৈছে আগতে চৰকাৰৰ তৰফৰ পৰা যে কি চিম কাৰ্ড ওলাবৰ কাৰণে যিখিনি পইচা সেইখিনি এই আন্তঃগাঁথনিৰ বা বছৰেকীয়া ধনৰ পৰা খৰচ কৰিবৰ কাৰণে কোৱা হৈছে। মহাশয় নমস্কাৰ, গ্ৰহণ কৰিব। 1982 পৰা প্ৰাথমিক বিদ্যালয় প্ৰধান শিক্ষক পদ সৃষ্টিৰ বাবে অসম চৰকাৰৰ মাননীয় শিক্ষামন্ত্ৰী ভিন্ন পৰ্যায়ৰ শিক্ষা বিষয়াৰ সৈতে আনুষ্ঠানিকভাৱে কমেও 40 বাৰ আৰু অগণিত আনুষ্ঠানিক আলোচনা কৰিছোঁ। আলোচনা সংগ্ৰামৰ ফলস্বৰূপে ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়ৰ জ্যেষ্ঠ সহকাৰী শিক্ষকৰ পদটো আৰ্থিক সকাহসহ প্ৰধান শিক্ষকৰূপে পুনৰ নামাকৰণ কৰিবলৈ আমাৰ প্ৰাথমিক শিক্ষা বিভাগে সিদ্ধান্ত লৈছিল, যদিও 3 বছৰ উকলাৰ পাছতো আজি কাৰ্যকৰী নহ'ল। পদত বিদ্যালয় পৰিচালনাৰ দায়িত্ব প্ৰদান কৰি চুইপাৰ চকীদাৰৰ পৰা অভিযন্তালৈ সকলো ৰূপৰ কাম চলাই আহিছে আকৌ নতুনকৈ শিক্ষা হেতু পৰিচালনাৰ দায়িত্বও প্ৰদান কৰিছে। ইয়াত কোৱা হৈছে অৰ্থাৎ শিক্ষকসকলে প্ৰাথমিক শিক্ষক সন্মিলনীয়ে 1982 পৰা বিভিন্ন ধৰণৰ আলোচনা কৰিছে আৰু ইতিমধ্যে 40 বাৰতকৈও অধিক আলোচনা কৰা হৈছে, সেই কথাখিনি কোৱা হৈছে। আৰু তাৰ উপৰিও যে প্ৰধান শিক্ষকৰ কোনো ধৰণৰ পদ নথকা স্বত্বেও প্ৰধান শিক্ষকৰ এই LP স্কুলৰ শিক্ষক প্ৰধান শিক্ষকৰ দায়িত্ব থকা শিক্ষকসকলে যে এই দায়িত্ব পালন কৰি আছে সেই কথাখিনি কোৱা হৈছে। গতিকে ইয়াতে বোল কৰি দিয়া হৈছে, মহাশয় পদহীন পদৰ উপাধি প্ৰদান কৰি শিক্ষকসকলৰ মাজত ভিন্নতা সৃষ্টি নকৰিবলৈ অনুৰোধ কৰাৰ লগতে প্ৰধান শিক্ষকৰ পদ নোহোৱা পৰ্যন্ত প্ৰধান শিক্ষকৰ নামত কোনো নতুন কাপ জাপি নিদিবলৈ অনুৰোধ জনাইছোঁ। অৰ্থাৎ নতুন কাপবিলাক যাতে জাপি নিদিয়ে তাৰ কাৰণে অনুৰোধ জনাই এই পত্ৰখন দিছে, ইয়াতে দিছে চাওক। আনহাতে শেহতীয়াভাৱে দেখা গৈছে যিকোনো কামৰ আদেশ দিওঁতে বিদ্যালয় আন্তঃগাঁথনি ধন ব্যৱহাৰ কৰাৰ বাবে নিৰ্দেশনা দিয়া হয়, কিন্তু বৰ্তমানে আন্তঃগাঁথনি ধন ব্যয় প্ৰক্ৰিয়া সলনি হৈছে, অব্যৱহৃত ধন বিদ্যালয় পুঁজিৰ পৰা ঘূৰাই অনা হয়, পৰৱৰ্তী পুঁজি কেতিয়া আহিব তাৰ কোনো নিৰ্দিষ্ট সীমা নাই, একাউণ্টত ধন নাথাকিলে এই ভেণ্ডৰ পে'মেণ্ট কৰিব পৰা নাযায়। অৱশ্যে এইটো কথাটো নোহোৱা নহয়, আজিকালি যিহেতু এই পইচা খৰচ কৰা চিষ্টেমটো সলনি হৈছে, আগতে পইচা যিহেতু কেছ দিব পৰা আছিলে এতিয়াতো তেনেকুৱা ধৰণৰ নহয়। আমাৰ যিহেতু কানাড়া বেংকত প্ৰত্যেকখন বিদ্যালয় একাউণ্ট খোলা হৈছে আৰু আমাৰ এই যিটো লেনদেনটো চেকাৰ মেকাৰৰ জৰিয়তে হয় আৰু ভেণ্ডৰ চিষ্টেম হয়, ভেণ্ডৰ ৰেজিষ্ট্ৰেশ্যন থাকিলে তেওঁলোকক ডাইৰেক্ট ভেণ্ডৰ একাউণ্টত পইচাটো সোমায়। আৰু আমাৰ আন্তঃগাঁথনি যিটো ধনৰ কাৰণে নিৰ্দিষ্ট নিৰ্দেশনা থাকে যে কি অমুক শিতানত অমুক টকা খৰচ কৰা হ'ব আৰু অমুক শিতানত অমুক টকা খৰচ কৰা হ'ব। ইতিমধ্যে যিহেতু মাৰ্চ মাহৰ 31 তাৰিখৰ আগত সকলো এই যিমান ধন আছিল প্ৰত্যেকখন বিদ্যালয়ৰ সকলো ধন ইতিমধ্যে যিহেতু খৰচ কৰা হৈছে, গতিকে প্ৰাথমিক শিক্ষক সন্মিলনে এই কথাটো উল্লেখ কৰিছে যে কি আন্তঃগাঁথনি ধনৰ পৰা প্ৰত্যেকটো কথা যাতে এই কাম খৰচ কৰিবৰ কাৰণে যাতে দিয়া নহয় আৰু তাৰ কাৰণে যিহেতু ভেণ্ডৰ একাউণ্টৰ প্ৰয়োজন হয় চিম কাৰ্ডখন উলিয়াবলৈ যাওঁতে যিহেতু
যিজন ব্যক্তিৰ পৰা চিম কাৰ্ডখন উলিয়াবলৈ যোৱা হ'ব সেই ব্যক্তিজনৰ হয়তো ভেণ্ডৰ ৰেজিষ্ট্ৰেশ্যন নাথাকিব পাৰে বা এই তেনেকুৱা ধৰণৰ প্ৰব্লেম অসুবিধাৰ সৃষ্টি হ'ব পাৰে। গতিকে ইয়াতে কি কৈছে, এনে অজস্ৰ অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি প্ৰাথমিক বিদ্যালয়ত শিক্ষা হেতু পৰিচালনাৰ বাবে প্ৰয়োজনীয় চিম কাৰ্ড যোগান ধৰা, সময়ে সময়ে ৰিচাৰ্জ কৰাৰ দৰে কামসমূহ সমাজ কল্যাণ বিভাগ, স্বাস্থ্য বিভাগ আদি যোগান দিয়াৰ দৰে সাময়িকভাৱে বিভাগৰ জৰিয়তে যোগান ধৰাৰ দাবী জনালোঁ। গতিকে কি কৰা হৈছে, শিক্ষা হেতু পৰিচালনাৰ বাবে প্ৰয়োজনীয় যিখন চিম কাৰ্ড হ'ব, চিম কাৰ্ডখন যাতে চৰকাৰৰ ফালৰ পৰা যোগান ধৰা হয় আৰু তাৰ বাবে যি প্ৰয়োজনীয় ৰিচাৰ্জৰ প্ৰয়োজন হ'ব, এই ৰিচাৰ্জ যেনেকৈ সমাজ কল্যাণ বিভাগ আৰু স্বাস্থ্য বিভাগত দিয়া হয় ঠিক তেনেকুৱা ধৰণে যাতে শিক্ষা বিভাগতো দিয়া হয় তাৰ কাৰণে দাবী উত্থাপন কৰিছে। মহাশয়, 21 ডিচেম্বৰ 2022 তাৰিখে আপোনাৰ সৈতে আপোনাৰ সভাকক্ষত হোৱা আনুষ্ঠানিক আলোচনাৰ ভিত্তিত সন্মিলনীয়ে ঘোষণা কৰা গুণোৎসৱৰ তালাবন্ধ কাৰ্যসূচী 15 মে 2023 পৰ্যন্ত স্থগিত কৰা হৈছিল। গুণোৎসৱৰ আগতে এনেকুৱা ধৰণৰ এটি আন্দোলনৰ কাৰ্যসূচী সৰু অসম প্ৰাথমিক সন্মিলনীয়ে ঘোষণা কৰিছিল, অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে। তাৰ পৰৱৰ্তী পৰ্যায়ত শিক্ষামন্ত্ৰী মহোদয়ৰ লগত এক আলোচনা হৈছিল 21 ডিচেম্বৰ 2022 তাৰিখে। তাৰ পৰৱৰ্তী পৰ্যায়ত কি কৰা হৈছিল, এই গুণোৎসৱ বৰ্জন কৰা কাৰ্যসূচী বাতিল কৰা হৈছিল 15 মে তাৰিখে, অৰ্থাৎ 2023 চনৰ 15 মে তাৰিখলৈকে। আজি যিহেতু এপ্ৰিল মাহৰ 20 তাৰিখ আৰু মে মাহ হ'ব কাৰণে মাত্ৰ এমাহো নাই, গতিকে এই ক্ষেত্ৰত যিহেতু সেই দাবীটো এতিয়াও ফলপ্ৰসূ হোৱা নাই তাৰ কাৰণে সেই দাবীটোৰ কথা ইতিমধ্যে উল্লেখ কৰা হৈছে। নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত আলোচনাত হোৱা সিদ্ধান্তসমূহ কাৰ্যকৰী কৰিবলৈও দাবী জনালোঁ, অৰ্থাৎ সেই দিনটো যি আলোচনা হৈছিল এই আলোচনাসমূহ যাতে কাৰ্যকৰী কৰা হয় তাৰ বাবে দাবী জনাইছে। অন্যথা সন্মিলনী পৰৱৰ্তী ৰাজ্যিক কাৰ্যনিৰ্বাহক সভাই স্থগিত কাৰ্যসূচী পুনৰ আৰম্ভ কৰা আৰু শিক্ষা হেতুত সহযোগ নকৰাৰ সহমতেৰে শিক্ষক সমাজ ৰাজপথ ওলোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে সন্মিলনী জগৰীয়া নহ'ব। গতিকে কোৱা হৈছে যিখিনি দাবী আছিল দাবীখিনি যাতে পূৰণ কৰা হয়, যিখিনি আলোচনা কৰা হৈছিল আলোচনা যিখিনি কাৰ্যসূচী আছিল সেইখিনি যাতে ৰূপায়ণ কৰা হয়, নহ'লে পৰৱৰ্তী সময়ত যদি অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ তৰফৰ পৰাই হওক বা আন আন শিক্ষকসকল যদি ৰাজপথলৈকে ওলাই আহে তাৰ বাবে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী দায়ী নহ'ব, এই কথাটো কোৱা হৈছে। এই চিঠিখন পঠোৱা হৈছে শিক্ষামন্ত্ৰী মহোদয় অসম চৰকাৰৰ লগতে আৰু একেখন চিঠিকে পঠোৱা হৈছে শিক্ষা সচিব মহোদয় স্কুল শিক্ষা বিভাগ অৰ্থাৎ অসম চৰকাৰৰ স্কুল শিক্ষা বিভাগলৈকে পঠোৱা হৈছে। গতিকে শ্ৰদ্ধা চাব বাইদেউসকল, ভিডিঅ'টো যদি আপোনালোকে এই কথাখিনি জনালোঁ, নিশ্চয় প্ৰাথমিক বিদ্যালয় শিক্ষকসকলৰ কাৰণে এই ভিডিঅ'টো অতিকে জৰুৰী। কিন্তু আমি আমাৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকক এনেকুৱা কোনো ধৰণৰ প্ৰৰোচনামূলক বা উচতনিমূলক বক্তব্য দিয়া নাই যে আপোনালোকে চিম কাৰ্ড ব্যৱহাৰ নকৰক বা চৰকাৰী নিৰ্দেশনা মানি নচলক। আমি অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে যি দাবী উত্থাপন কৰিছে সেই দাবীটোৰ যি দাবী উত্থাপন কৰি পত্ৰ প্ৰেৰণ কৰিছে সেই পত্ৰখনৰ লগত জড়িত খবৰটোহে আপোনালোকৰ মাজলৈকে আনিছোঁ। আপোনালোকে সিদ্ধান্ত নিজাববীয়াকৈ ল'ব, নিশ্চয় আপোনালোকে আপোনালোকৰ সন্মিলনীৰ লগতে হওক বা আন আন আপোনালোকৰ লগৰ শিক্ষকসকলৰ লগত আলোচনা কৰি এই সিদ্ধান্ত ল'ব। গতিকে চৰকাৰ শ্ৰদ্ধা চাহ বাইদেউসকল, ভিডিঅ'টো ইমানতে সামৰিছোঁ। আপোনালোকে যদি ভিডিঅ'টোৰ জৰিয়তে উপকৃত হোৱা বুলি ভাবিছে অনুগ্ৰহ কৰি ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব। ধন্যবাদ। শ্ৰদ্ধা চাহ বাইদেউসকল, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।